সপ্তম শ্ৰেণীৰ বতাহ ধুমুহা আৰু ঘূৰ্ণী বতাহ ছাত্ৰ ছাত্ৰীসকলা যে আমাৰ চাৰিওফালে বায়ুৱে আৱৰি আছে আমি দেখো যে কেতিয়াবা বতাহ বলে কেতিয়াবা বৰষুণ হয় আৰু কেতিয়াবা ধুমুহাৰ সৃষ্টি হয় আমি আজি বতাহ ধুমুহা ঘূৰ্ণী বতাহ টৰ্নেডো আদিৰ বিষয়ে জানিবলৈ পাওঁ ঠিক আছে প্ৰথমতে আমি বতাহৰ বিষয়ে চাওঁ ঠিক আছে বতাহ কাক কলে বাৰু গতিপ্ৰাপ্ত বায়ু বতাহ গোলা হয় আমাৰ চৌপাশৰ বায়ুৱে চাপ প্ৰয়োগ কৰে উত্তাপৰ তাৰতাম্য হল বতাহ বলাৰ মূল কাৰণ আহাচোন আমি এতিয়া ঘূৰ্ণী বতাহৰ বিষয়ে অলপ জানি লওঁ তীব্ৰ গতি সম্পন্ন বতাহ আৰু বায়ুৰ চাপৰ পাৰ্থক্যই ঘূৰ্ণী বতাহৰ জন্ম দিব পাৰে অৰ্ধগামী বৰষুণৰ টোপাল আৰু উৰ্ধগামী বায়ুৰ প্ৰবল গতিৰ বাবে বিজুলী ঢেৰেকনিৰ সৈতে ধুমুহাৰ সৃষ্টি হয় ঘূৰ্ণী বতাহৰ কেন্দ্ৰবিন্দু এটা শান্ত অঞ্চল ইয়াক ধুমুহাৰ চকু বুলি কোৱা হয় এটা বৃহৎ ঘূৰ্ণী বতাহ হল বায়ুমণ্ডলত দহ পোন্ধৰ কিলোমিটাৰ উচ্চতাত ক্ষীপ্ৰ গতিৰে ঘূৰ্ণনমান বায়ুৰ এটা থোপ ধুমুহাৰ চকুৰ ব্যাস দহৰ পৰা ত্ৰিশ কিলোমিটাৰ পৰ্যন্ত হব পাৰে শান্ত আৰু নিৰ্মল চকুটোৰ চাৰিওফালে প্ৰায় এশ পঞ্চাশ কিলোমিটাৰ ব্যাপী মেঘে ঢকা অঞ্চল এটা থাকে এই অঞ্চলত তীব্ৰ গতিযুক্ত বতাহ আৰু প্ৰবল বৰষুণৰ সৈতে ঘন মেঘু থাকে কিন্তু অঞ্চলটোৰ পৰা আঁতৰলৈ বতাহৰ কোব ক্ৰমান্বয়ে কমি যায় ঘূৰ্ণী বতাহৰ সৃষ্টি এক জটিল প্ৰক্ৰিয়া ছাত্ৰ ছাত্ৰীসকল তোমালোকে এটা কথা জানানে ঘূৰ্ণী বতাহক পৃথিৱীৰ বিভিন্ন ঠাইত বিভিন্ন নামেৰে জনা যায় যেনে আমেৰিকা মহাদেশগৰত হাৰিকেন বুলি কোৱা হয় আৰু ফিলিপাইনছ আৰু জাপানত ইয়াক টাইফোন বুলি কোৱা হয় ছাত্ৰ ছাত্ৰীসকল আহাচোন আমি এতিয়া টৰ্নেডো কিনো তাৰ বিষয়েডো হল আকাশৰ পৰা ভূপৃষ্ঠলৈ ব্যাপ্ত চুপিৰ আকৃতি এটুকুৰা কলাবৰণীয়া মেঘ এটা প্ৰবল টৰ্নেডৰ দ্ৰুতি প্ৰায় তিনিশ কিলোমিটাৰ প্রতি ঘণ্টা পৰ্যন্ত হব পাৰে এটা টৰ্নেডোৰ ব্যাস এক কিলোমিটাৰ বা ততধিক পৰ্যন্তও হব পাৰে টৰ্নেডৰ চুপিটোৱে তাৰ ভূমি অঞ্চলৰ ধূলি আৱৰ্জনা আদি সকলোবোৰ বস্তুকে পুহি লয় আৰু উচ্চ অঞ্চলত সেইবোৰ চাৰিওফালে চিটিকাই দিয়ে ছাত্ৰীসকল আশা কৰিছো তোমালোক আটাই এই পাঠটো ভালদৰে বুজি পাইছা গতিকে আজি ইমানতে সামৰিলোঁ আজিলৈ ধন্যবাদ